ইমানটা ভালো লাগে না, কালি কালি রাতি হারিছো তো এই ইমান এটা, কালি হারটো মানে এতিয়ালৈকে ইয়া হোৱা নাই, সোমোৱা নাই ভালকে এতিয়ালৈকে, তো এইটোৱে অলপ মাথাত চলি আছে। বাকী একো নাই, ছিজনো ভাল গৈছে, টীমক এটা ষ্টেজলৈকে আনিব পাৰিছোঁ, সেইটো কথা। আৰু এটা বস্তু ভাল লাগিছে যে অকল পাৰফৰ্মেঞ্চ দি মোৰ ভাল হোৱা নাই, বাট টীমৰ বহুতখিনি এটা হেল্প হৈছে, খুবেই ভাল লাগিছে। বহুত এনেকুৱা ক্ৰিকেটাৰ মোক বেয়াও কৈছে ন যোৱা বছৰ তাৰ আগৰ পিছতে, ভাইটি ভাল কোৱা বেয়া কোৱা মোৰ মাথাত ইমান নাই, আৰু বা মই ইমান শুনিও থকা নাই, বিকজ লাষ্ট ইয়েৰ এনেকৈ এয়াৰপৰ্ট আহিছিলোঁ অকলে, মই চুপচাপ দেউতাৰ লগত গুচি গৈছিলোঁ, আজি অলপ বেলেগ আপোনালোক আহিছে, তে বেলেগে কোনে কোৱা কোনে কি কয় কোনে কি নাই কোৱা তাৰ কথা মই বেছি ভাবি থকা নাই। অফক'ৰ্চ নিজৰ এই সেইটো আকৌ সেইটো এটা কথা আহি জানো, মই আকৌ মই যোৱা বছৰ নিজৰ অসমৰ মানুহৰ পৰা মই কথা শুনিছোঁ বা যেনেকুৱাই আহক, তে মই এইখিনি বস্তু গম পাইছোঁ এতিয়া প্ৰেছ কনফাৰেঞ্চত, মই এইটোৱে কথা কৈছোঁ যে মই জানো বহুতে লুকআপটো কৰি আছে, সৰু সৰু ল'ৰাই শিকিব চেষ্টা কৰি আছে বা ইনস্পায়াৰ হৈ আছে, সেইটো কাৰণে মই নিজে বহুত গৌৰৱিত যে ল'ৰাক ইনস্পায়াৰ কৰিব পাৰিছোঁ, সৰু সৰু ল'ৰাক, আৰু চবকে এটা যে ড্ৰিম এটা দিব পাৰি যে আমিও খেলিব পাৰোঁ বা আমাৰ অসমৰ ল'ৰা খেলিব পাৰে, তাৰ বাহিৰে মই মানে ভাবি ইণ্ডিয়াতেই ইণ্ডিয়া খেলিবলৈ ক্ৰিকেট খেলোঁ। আই পি এলো ভাল গৈছে, আইটো নেক্সট যি আহিব তাতো ভাল কৰিব চেষ্টা কৰিব, ইণ্ডিয়া যিমান জলদি পাৰিব খেলিবলৈ। আই থিংক 3 নম্বৰ এখনো দিল্লীৰ খেলা আছিলে, তাতে 3টা উইকেট গুচি গৈছিল পাৱাৰ প্লেত, কিন্তু মুম্বাইৰ লগত এখন মেজৰ 50 কিবা 9টাত আছিলোঁ, সেইখন ভাল লাগিছে, ডেফিনেটলি ভাল লাগিছে, আৰু যদি ছেমিফাইনেলখন জিকাব পাৰিলে আৰু ভাল লাগিলে, ফাইনেল জিকাব পাৰিলে আৰু ভাল লাগিলে, সেইটোৱে সকলোৱে আশা আছিলে। গেমটো এনেকুৱা হয়, ক্ৰিকেটটো মষ্ট আনচাৰ্টেন গেম সকলোৱে জানে, আলটিমেটলি সেইটো নহ'লগৈ এইবাৰ, ডেফিনেটলি নেক্সট টাইম যোন টিমৰে খেলক বা যেনেকৈ খেলক ডেফিনেটলি আশা কৰিম যাতে টীমটো চেম্পিয়ন কৰাব পাৰে 100%। এতিয়া আৰু গৌৰৱ কৰিবলৈ আৰু বাকী আছে, গৌৰৱৰ কথা নাহে, এইটো এচিভমেণ্ট এটা এচিভমেণ্টেই আৰু, আৰু এইটো অকল মোৰ বুলি নহয়, গোটেই অসমবাসী তথা নৰ্থ ইষ্টৰ গোটেই ষ্টেটৰে সকলোৰে এটা ইচ্ছা এটা আছে যে অসমৰ পৰা যাতে কোনোবা যাতে ইণ্ডিয়া খেলক, চেমি ইণ্ডিয়া খেলক, আমাৰ সেইটোৱে আশা, এতিয়া সেইটো লৈ পেলাই আগবাঢ়ি গৈ আছোঁ, এতিয়া আগলৈ চাওঁ কেনেকৈ কি হয়। বহুত আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।